অপর বান্ধবী, এই এই পাগল, তুমি বাৰু এটা কথা জানানে? তুমি সঁচাই বৰ ধুনীয়া, সঁচাই। তোমাৰ সৌন্দৰ্য তুলনা নাই, তুলনাবিহীন। তুমি ৰম্ভ মেনে মেনে পিছ পৰি ৰৈ তোমাৰ ৰূপৰ হল। কেতিয়াবা বিলীন হৈ যাব মন যায় আকাশৰ বিষা, তোমাৰ মৰম লগা এষাৰি মাথা, তোমাৰ এচম কৰা হাঁহি লগা। সেই যে হেল্ল' হেল্ল' কোনে কৈছে সিফালৰ পৰা ভাই? মই তোমাৰ কবিতাৰ ৰাণী। তেতিয়া যেন মই যোনবাহী দেশৰ ৰজা আৰু তুমি যেন ৰাণী, এই শূন্যতাটোৰ সৰু দুপাক মিল বহুত তোমাৰ আৰু মোৰ সপোন। এতিয়া বহু ঘূৰি পৰে শুনে এহাগৰ মৰম, জোনাক বিয়পে চৌপাশে তুমি থকাৰ বাবে তুমি সঁচাই পাৰ।